Welcome to my channel. Today, I'm going to show you the first time I Hi, my Pranami Borgohain. And today, I'm going to show you the first time I was here. I'm going to show you the first time I was here. I'm going to show you the first time I was here. Yoto ako moi, rasta de continue korisu aru, aru patapot lalu, deri hoisile. আৰু আমাৰ লিওলে হিকলি এটা লৈ লৈছো নহলে হি যত গুছি যায় ঘৰ পিতৰ সময় নাথাকে হে কাৰণে হিকলি এটা লৈ লৈছো হৰু হৈ আছে বৰ পিনাব হোৱা নাই তথাপি লৈছো আৰু এটো ইয়াত এনেকে লগালা এটো ডিঙিত থাকিলে কম পালা নাই কিন্তু খালি বাটটো ফুটাওঁতে তাৰটা বা গজাল এটা গৰম কৰিহে ফুটোৱাবা নহলে খোল খাই গুছি যাব বাটডোখৰ পুৰ খাব লাগিব আৰু মাৰ চশমাখন ভাইতে ভাঙিলে সেইকাৰণে এতিয়া নতুন চশমাখন ল'ব লাগিব আৰু বহুত দিনৰ পৰা ফুল লম লমকে লোৱা নহল এতিয়া আজি লৈ লওঁ ইয়াৰ পৰা ফুলবোৰ ভাল লাগিছে কি কি লওঁ আপোনালোকক ঘৰত গৈ দেখাম বাৰু আৰু ফুলত দিবলৈ কেঁচুহাৰ লৈ লৈছোঁ এয়া দুটা ল'লোঁ আমি আৰু এইটো এটা আৰু এতিয়া ফুচকা খাই লওঁ ওলাই আহিছোঁ আৰু ফুচকা নাখালে নহ'বই এইটো মেইন হয় এই বাদাম নিদিলে আৰু এয়া শিৱসাগৰত বাণিজ্য মেলা হৈ আছিল ভাবিলোঁ দেখিলোঁ যেতিয়া সোমাই যাওঁ আৰু কি কি আছে চাম আৰু কিবা পচন্দ হয় যদি নিমো
বাইদেউ পঢ়িছে এইকেইটা ভাল লাগিছে এইকেইটা ইমান দাম বা সেইখন এটা বহি যাওঁগে বহি যাব পাৰি জানো মানুহ নাই নি আমি ইয়াত জোনলা এখন পালোঁ ইয়াত জুলি আছে সকলে বহিছে মই শুই থাকো আপোনালোক যাওকগে চাহাৰণপুৰ ফাৰ্নিচাৰলৈ আপোনালোকে আহিব পাৰে বৰ মজা মজা ফাৰ্নিচাৰ আছে আজি এবছৰৰ পিছত মই ট্ৰেডিং কৰিছোঁ নিজকে বহুত চফা চফা লাগিছে আৰু কালি ফুলৰ পুলি ছটা আনিলোঁ আৰু এইকেইটাই হয় আপোনালোকক দেখাম বুলি কৈছিলোঁ সেইকাৰণে দেখাই দিছোঁ আগৰ ফুলো আছে বেলেগ এদিন দেখাম বাৰু সেইবোৰ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে আপোনালোকে মোৰ নতুন ভিডিঅ'বোৰ